হাই এভরিওয়ান, আজি বহুত দিনৰ মূৰত আজি শ্বিলঙত বৰফ পৰিছে। গোটেই মানুহ এক্সাইটেড হৈ গৈছে। মই তাৰে কেইটামান ক্লিপ আৰু ফটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইটো সময়ত যদি আপোনালোকে খ্ৰীষ্টমাছৰ কাৰণে প্লেনিং কৰে, প্লেনিং কৰিব পাৰে। ময়ো প্লেনিং কৰি আছোঁ আৰু এই স্ন'ফলৰ আমেজ ল'ব পাৰে। তেতিয়াহ'লে চাওকচোন। পথাৰতে কি জানো মায়া আছে, কি যাদু ভৰি আছে, দূৰণি